নমস্কাৰ বন্ধুবান্ধী সকল, পুনৰবাৰ স্বাগতম জনাইছো নতুন ভিডিঅ'লৈ। বন্ধুবান্ধী সকল, আজি আমি আলোচনা কৰিম 15 মে, অৰ্থাৎ আজিৰ দিনৰ মোষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ কুৱেশ্যন। যদি কাৰেণ্ট এফেয়াৰ কুৱেশ্যন আমি আলোচনা কৰোঁ বহুতো থাকে, কিন্তু তাৰ ভিতৰত মই বাছিখিনি 6টা বা 7টাহে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ কুৱেশ্যন লৈছোঁ, যিটো আপোনাৰ আগন্তুক দিনৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতি ইম্পৰ্টেণ্ট হৈ পৰে। আৰু কিছুমান বন্ধুবান্ধীসকলে মোক কমেণ্ট কৰি সুধি থাকে যে বেলেগ বেলেগ পাৰ্টিকুলাৰ আপোনালোকৰ জবৰ কাৰণে বেলেগ বেলেগ কুৱেশ্যন দিব লাগে। চ' তেখেতসকলৰ বাবে মই আকৌ এবাৰ জনাই দিছোঁ, মই বাৰে বাৰে ভিডিঅ' জনাই দিওঁ, যিবিলাক কুৱেশ্যন মই কৰা সেইটো সকলো আপোনালোকৰ চিলেবাছ কভাৰ কৰে সকলো এক্সামৰ কাৰণে। চ' আপোনালোকে বেফিকৰ হৈখিনি আপোনালোকে এইটো ষ্টাডি কৰি থাকক, মই যিবিলাক ভিডিঅ' প্ৰভাইড কৰোঁ সেইটো আপোনাৰ বাবে বহুত হেল্পফুল হ'ব। চ' বন্ধুবান্ধীসকল, 15 মে কাৰেণ্ট এফেয়াৰ কুৱেশ্যন বলক আৰম্ভ কৰোঁ। চ' বন্ধুবান্ধীসকল, 15 মে'ৰ প্ৰথম কাৰেণ্ট এফেয়াৰ কুৱেশ্যন হৈছে, কোনখন দেশে কৰোণাৰ বাবে ছিংগল ভেকচিন বনাবলৈ সফল হয়? যিটো ছিংগল ড'জ ক'ভিড ভেকচিন বুলি আছে সেইটো বনাবলৈ কোনখন দেশে হৈছে, ৰাছিয়া সফল হৈছে। চ' মনত ৰাখিব, ৰাছিয়া সফল হৈছে, আৰু এইটো কুৱেশ্যন আগন্তুক দিনত সুধিবই। চ' ৰাছিয়াৰ যিটো ছিংগল ড'জ ক'ভিড ভেকচিন যিটো ওলাইছে, তেতিয়া তাৰ নামটো সুধিব পাৰে হয় এস্পুটনিক ভেকচিন হয় তাৰ নাম। চ' এইটো আপোনালোকে কেতিয়াবা সুধিব পাৰে। ইয়াৰ লগতে ৰাছিয়াৰ লগত আন এটা ৰিলেটেড কুৱেশ্যন কৈ দিওঁ বন্ধু, সেই এইটো কাৰেণ্ট এফেয়াৰ কুৱেশ্যন মই লিখিব পাৰিলোঁ। যিটো S4 আছে না, S4 যিটো মিছাইল আছে, ট্ৰাম্প মিছাইল, S4 ট্ৰাম্প মিছাইল বুলি কোৱা হয়, নামটো আপোনালোকে ভালকৈ মনত ৰাখিব। S4 ট্ৰাম্প মিছাইল যিটো আছে সেইটো ৰাছিয়াই কি কৰিব, ভাৰতক প্ৰভাইড কৰিব। চ' এইটো কথা মনত ৰাখিব, যেতিয়া আপোনালোকে সুধিব পাৰে কোনখন দেশে ভাৰতবৰ্ষক S4 ট্ৰাম্প মিছাইল ছিষ্টেম ডেলিভাৰ কৰিব, চ' এইটো ৰাছিয়াই কৰিব। আৰু কেতিয়াবা সুধিব ভাৰতে ক'ৰ পৰা কৰে, সেইটো ৰাছিয়া হ'ব। ইম্পৰ্টেণ্ট কুৱেশ্যন এই দুটা আমি আলোচনা কৰিলোঁ। কোনখন দেশে 12 পৰা 15 বছৰ ল'ৰা ছোৱালীৰ বাবে ফাইজাৰ ভেকচিন উপলব্ধি কৰাইছে? ফাইজাৰ ভেকচিন কোনখন দেশে কৰাইছে বুলি ক'লে, দুটা দেশ আছে, এটা হৈছে আমেৰিকা আৰু আনটো হৈছে কানাডা। এই দুটা দেশে কি কৰিছে, ফাইজাৰ ভেকচিন উপলব্ধ কৰাইছে। চ' 12 বছৰৰ পৰা 15 বছৰৰ ভিতৰত ল'ৰা ছোৱালীক এইটো দিয়া হ'ব। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে কাৰেণ্ট এফেয়াৰ মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এটা হৈ পৰে, পণ্ডিচেৰীৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কাক কৰা হৈছে? চ' আগন্তুক দিনত আপোনাৰ বাবে এইটোও ইম্পৰ্টেণ্ট হৈ পৰে, পণ্ডিচেৰী। চ' এন ৰংগাস্বামী কি কৰাইছে, শপত গ্ৰহণ কৰাইছে পণ্ডিচেৰী। এটা এন ৰংগাস্বামীৰ লগতে আন এটা ৰিলেটেড কুৱেশ্যন কৰোঁ, হয় নাই? এন ৰংগাস্বামী কিমান তাৰিখে কৰাইছিলে, 7 মে দিনাখন কৰাইছিলে তেখেতক শপত গ্ৰহণ, ঠিক আছে, 7 মে দিনাখন, এইটো মনত ৰাখিব। ইয়াৰ পিছত কথা পাতোঁ আটাইতকৈ বেছি সময়লৈকে থকা শাসনত মুখ্যমন্ত্ৰী কোন আছিলে মহিলা ভাৰতৰ, অৰ্থাৎ ভাৰতৰ আটাইতকৈ বেছি সময়লৈকে শাসনত থকা মহিলা মুখ্যমন্ত্ৰী কোন আছিলে, তেখেতৰ নাম হ'ল শীলা দীক্ষিত। শীলা দীক্ষিত এনে এজন মহিলা হয় যি কি হৈছে, মুখ্যমন্ত্ৰী হিচাপে বেছি সময়লৈকে শাসনত আছিলে ভাৰতবৰ্ষৰ ভিতৰত, মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। 7 মে দিনাখন কোনে নিজৰ কি কৰে, স্বতন্ত্ৰতা দিৱস হিচাপে পালন কৰে 7 মে দিনাখনে, যেনেকৈ এয়াৰফৰ্চ দিৱস, নেভী দিৱস, এনেকুৱা দিৱস পালন কৰা হয়, তেনেকৈ 7 মে দিনাখন BRO, কেতিয়াবা আপোনাৰ BRO সম্পূৰ্ণ হৈ গ'লে বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন, যিটো আপোনালোকৰ বৰ্ডাৰত যিবিলাক ৰাস্তা নিৰ্মাণ কৰিবলগীয়া হয় সেইবিলাক নিৰ্মাণ কৰে কোনে, BRO-এ। চ' মনত ৰাখিব। আৰু ইয়াৰ যদি আমি গঠনৰ কথা পাতোঁ তেনেহ'লে ইয়াৰ গঠন হৈছিলে 7 মে 1960 চনত, কেতিয়াবা গঠনো সুধি দিয়ে। আৰু এইবাৰ এক্সামত যদি আপোনালোকে আৰু এটা কুৱেশ্যন ইয়াৰ পৰা সুধিব পাৰে BRO-ৰ পৰা, তেনেহ'লে এইটো সুধিব 61, কিমানতম 2021 চনৰ 7 মে দিনা BRO-ৰ কিমানতম জয়ন্তী পালন কৰা হ'ল, তো 61 মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো 61। চ' বন্ধুবান্ধীসকল দেখা পাইছে কিমান ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক আমি আলোচনা কৰোঁ কাৰেণ্ট এফেয়াৰ কুৱেশ্যন। চ' ইণ্ডিয়াৰ পাৱাৰ ইলাইট এইটো অলপতে আপোনালোকক ৰিলিজ কৰা হৈছে, যিটো আপোনালোকে এতিয়া যদি এমাজন প্লে ষ্টাৰ বুলি কয়, এমাজন আৰু যিটো আপোনালোকৰ ফ্লিপকাৰ্ট আছে, তাত গৈ কিনে যদি আপুনি চাৰ্চ কৰে ইণ্ডিয়া পাৱাৰ ইলাইট ক্লাছ কাষ্ট এণ্ড কালচাৰ ৰেভলিউশ্যনৰ কিতাপ বুলি, তেতিয়া আপোনালোকৰ এইটো পিকচাৰ আহিব। চ' মই এইটো পিকচাৰৰ ফটো মই এমাজনৰ পৰা লৈ আছোঁ। চ' এইটো কোনে লিখিছিলে, সঞ্জয় বাৰু, মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সঞ্জয় বাৰু, যিহেতু আপোনালোকে এইটো কাৰেণ্ট এফেয়াৰ কিতাপৰ নাম হয়, চ' আপোনালোকে আহিব। চ' বন্ধুবান্ধীসকল, শ্বৰ্ট ভিডিঅ'ত আপোনালোকৰ বাবে ইমানেই আছিলে কাৰেণ্ট এফেয়াৰ কুৱেশ্যন, 6টা বা 7টা ইম্পৰ্টেণ্ট কুৱেশ্যনে আলোচনা কৰোঁ কাৰেণ্ট এফেয়াৰ কুৱেশ্যন। আৰু মই ডেইলি অহাকালিৰ পৰা মই ডেইলি কাৰেণ্ট এফেয়াৰ কুৱেশ্যনলৈ আহিম, লগতে প্ৰেক্টিছ ছেট আপোনালোকৰ বনাই আছোঁ, প্ৰেক্টিছ ছেটটো হয়তো আজি আপোনালোকক মই প্ৰভাইড কৰি দিম। চ' বন্ধুবান্ধীসকল নতুনকৈ আছে, ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কমেণ্ট কৰিব নাপাৰিব, লগতে বন্ধুবান্ধীসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ নিজৰ স্বাস্থ্যৰ খেয়াল ৰাখিব। চ' বন্ধুভাই ইমানতে লগ পাম নেক্সট ভিডিঅ'লৈ, টেক কেয়াৰ, জয় হিন্দ, জয় ভাৰত, জয় অসম।